हेलो एवरीवन बर्णाली सरू पाकघरলৈ আজি বনাইছো এটা বেলেগ ৰেচিপি মই খাই ভাল পোৱা কঁঠালৰ সটপটা মছলাদাৰ এটা ৰেচিপি এয়া চাও এইখিনি কঁঠাল হয় আৰু মই কঁঠালখিনি মছলাৰ সৈতে ফ্ৰাই কৰি লৈছো তো আহক ফ্ৰেন্ডছ মই কেনেকৈ কঁঠাল ফ্ৰাই কৰি লৈছো মছলাৰ সৈতে ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰো আৰু কঁঠালৰ এই ৰেচিপিটোৰ কাৰণে কেঁচা কঁঠাল লাগিব আৰু এয়া চাওক মায়ে মোক কঁঠাল কাটি দি আছে আৰু কঁঠালখিনি একেবাৰে কুমলীয়া হলে নহব কঁঠালখিনি পুৰত হ'ব লাগিব এইফালে মায়ে কঁঠালখিনি কাটি আছে আৰু এতিয়া মই এই কঁঠালখিনি বনাবৰ কাৰণে অলপ মছলা পেষ্ট কৰি ল মই ইয়াতে লৈ লৈছো এক টুকুৰ আদা তিনিটা নহৰু এটা পিয়াজ কেইটামান কেঁচা জলকীয়া এখন তেজপাত আৰু লৈছো কেইটামান শুকান জলকীয়া এতিয়া মই গোটেইখিনি মিক্সিত পেষ্ট কৰি লম তো ফ্ৰেন্ডছ এয়া চাওক মায়ে মোক কঁঠালখিনি কাটি দিলে আৰু মই ধুই পাখলি লৈ আহিলো আৰু মই কঁঠালৰ গুটিখিনি বাহিৰ কৰি লৈছো এয়া চাওক কঁঠালৰ গুটিখিনি সোনকালে নিখিজিব সেইকাৰণে মই কঁঠালৰ গুটিখিনি বাহিৰ কৰি লৈ অকল ৰসখিনিহে লৈছো আৰু এতিয়া মই কেৰাহী গৰম দি দিলো মোৰ কেৰাহী গৰম হৈ গৈছে এতিয়া এড কৰিছো সৰিয়হ তেল মোৰ তেলখিনি গৰম হৈ গৈছে মই মিক্সিত পেষ্ট কৰি লোৱা মছলাখিনি এড কৰিম কঁঠালখিনি যিহেতু পুৰত কঁঠাল সোনকালে বইল হৈ যাব আৰু মছলাখিনি আগতে ফ্ৰাই কৰি নললে মছলাৰ গন্ধখিনি থাকি যাব সেইকাৰণে মই প্ৰথমতে মছলাখিনি এড কৰিলোঁ এতিয়া মই এড কৰিম পৰিমাণ অনুসৰি নিমখ মই 2 চামুচ এড কৰিলোঁ হালধিৰ গুড়ি এড কৰিছোঁ 1 চামুচ আৰু অলপখিনি জিৰাৰ গুড়ি এড কৰিছোঁ আধা চামুচ আৰু এতিয়া মই মছলাখিনি 1 পৰা 1.5 মিনিট টাইম ভালকৈ ফ্ৰাই কৰি লম আৰু এতিয়া মছলাৰ বাটিটো ধুই মই অলপ পানী এড কৰিম মই 1 পৰা 1.5 মিনিট টাইম মছলাখিনি ফ্ৰাই কৰি ললোঁ এতিয়া মই এড কৰিম গৰম মছলাৰ গুড়ি 1 চামুচ আৰু গৰম মছলাৰ গুড়িখিনি এড কৰাৰ পিছত মই এতিয়া কঁঠালখিনি এড কৰিম মোৰ কঁঠালখিনি অলপ বেছি হৈ গ'ল কেৰাহীটো সৰু হৈ গ'ল মই অলপ লাহে লাহে লাৰি ল'ম যিহেতু কঁঠালখিনি মোৰ বেছি হৈ গৈছে আৰু এতিয়া মই গেছ লো ফ্লেমত দি ঢাকনি দি দিম মই ঢাকনিখন দি দিলোঁ আৰু মই 1 মিনিট পিছত ঢাকনিখন তুলি লৈছোঁ আৰু এতিয়া মই খুন্তিৰে অলপ লাৰি দিছোঁ তলৰখিনি নহ'লে সিজি যাব ওপৰৰখিনি কেঁচা থাকি যাব তো ফ্ৰেন্ডছ আপোনালোকে কোনে কোনে এনেকৈ কাঠল সিদ্ধ খাই পোৱা নাই খাই চাব আৰু মোৰ এনেকুৱাকৈ কাঠল সিদ্ধ মোৰ বহুত প্ৰিয় হয় মই পকা কঁঠাল খাবলৈ ভাল নাপাওঁ মই এনেকৈ কঁঠাল সিদ্ধ কৰি খাওঁ এতিয়া যিহেতু কঁঠালৰ বতৰ কঁঠাল যিহেতু সকলো সময়তে পোৱা নাযায় আৰু মোৰ এই কঁঠাল সিদ্ধ বহুত প্ৰিয় মোৰ আজি কেৰাহীটো সৰু কাৰণে লাৰিবৰ কাৰণে অসুবিধা হৈছে তথাপিও আৰু কিবাকে লাৰি আছোঁ
নহ'লে তলৰখিনি গলি যাব আৰু ওপৰৰখিনি কেঁচা থাকি যাব। আৰু মই এতিয়া আকৌ ঢাকনিখন দি দিছোঁ। মই 1 মিনিট পিছত ঢাকনিখন আকৌ তুলি লৈছোঁ। মই গেছৰ জুই এতিয়া বঢ়াই দিলোঁ। আপোনালোকে যদি এনেকৈ কঁঠাল সিদ্ধ খাই পোৱা নাই, বনাই খাব, খাবলৈ বহুত টেষ্টি হয়। আৰু কঁঠাল সিদ্ধ এনেকৈ বনাই খালে গুটিখিনি নিদিব। গুটিখিনি থাকিলে গুটিখিনি সোনকালে নিসিজিব, গুটিখিনি কেঁচা থাকি যাব। মই গুটিখিনি সেইকাৰণে বাহিৰ কৰি লৈছোঁ। আৰু এতিয়া মই আকৌ ঢাকনিখন দি দিছোঁ। কঁঠালখিনি যেতিয়ালৈকে নিসিজে তেতিয়ালৈকে ল' ফ্লেমত ঢাকনিখন দি বইল কৰি ল'ব লাগিব। বাৰে বাৰে ঢাকনিখন দিব লাগিব আৰু বাৰে বাৰে ওলটাই খুন্তিৰে লাৰি দিব লাগিব, নহ'লে কঁঠালখিনি তলত লাগি যাব আৰু তলৰখিনি সিজি যাব, ওপৰৰখিনি কেঁচা থাকি যাব। আৰু এতিয়া মই ঢাকনিখন তুলি লৈছোঁ। আৰু মোৰ কঁঠালখিনি সিজি গৈছে, এয়া চাওক। আৰু এতিয়া মই অলপ সময় ভালকৈ লাৰি চাৰি গেছটো বন্ধ কৰি দিম। আৰু হৈ গৈছে, এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ। তো ফ্ৰেণ্ডছ, এয়া চাওক, মই এখন প্লেটত চাৰ্ভ কৰি দেখুৱাইছোঁ। চটপটা মছলাদাৰ কঁঠাল সিদ্ধ, এয়া চাওক। আৰু যোনে যোনে কঁঠাল সিদ্ধ খাই পোৱা নাই, এনেকৈ খাই চাব, খাবলৈ বহুত টেষ্টি হয়। তো ফ্ৰেণ্ডছ, আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।